নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফোগাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেদসকল, অসম চৰকাৰে ঘোষণা কৰা অনুসৰি অসম চৰকাৰৰ মন্ত্ৰী MLAকে আদি কৰি অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে অহা 9 আৰু 10 ফেব্ৰুৱাৰীটো পিতৃ মাতৃ বন্দনাৰ হেতু স্পেচিয়েল লীভ হিচাপে ঘোষণা কৰা হৈছে। কিন্তু এই স্পেচিয়েল লীভ একাংশ কৰ্মচাৰীয়ে লাভ নকৰিব। এই ভিডিঅ'টোত কোনসকল কৰ্মচাৰীয়ে এই স্পেচিয়েল লীভটো লাভ নকৰিব সেই ইনফৰ্মেশ্যনখিনি অতি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো কৰ্মচাৰীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ইনফৰ্মেশ্যনখিনি লাভ কৰিব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, যিসকল কৰ্মচাৰীয়ে পিতৃ মাতৃৰ বন্দনাৰ বাবে অহা 9 আৰু 10 ফেব্ৰুৱাৰীৰ তাৰিখটো স্পেচিয়েল লীভৰ বাবে আবেদন কৰিব বিচাৰে, তেওঁলোকে মাতৃ পিতৃ বন্দনা .assam.gov.in এই ৱেবছাইটত যাব লাগিব। ইয়াত ভিজিট কৰি তাত নিৰ্দিষ্ট লিংক আছে, তাত গৈ ক্লিক কৰি এপ্লাইটো কৰিব লাগিব। কিন্তু এতিয়া মূল কথাটো হৈছে যে বাকী যিসকল কৰ্মচাৰী MLA আৰু মন্ত্ৰীৰ কাৰণে এই সুবিধাটো প্ৰদান কৰা হৈছে স্পেচিয়েল লীভ হিচাপে, কিন্তু কিছু সংখ্যক কৰ্মচাৰীয়ে এই সুবিধাটো লাভ নকৰিব, সেইটো হৈছে আপোনালোকে ইয়াত লক্ষ্য কৰক স্ক্ৰীণত। ইয়াত লিখা আছে ফৰ দোজ হু ডোণ্ট হেভ পেৰেণ্টছ অব্লিক পেৰেণ্টছ ইন ল, তাৰপাছত লিখা আছে ফৰ পাৰ্চনেল মেৰিমেণ্ট, অৰ্থাৎ ছাৰ বাইদেউসকল, যিসকল কৰ্মচাৰী বা বিষয়াৰ নিজৰ পিতৃ মাতৃ অথবা শাহুৰ শহুৰ নাই, তেওঁলোকে এই সুবিধাটো লাভ কৰিব নোৱাৰিব। লগতে ব্যক্তিগত আমোদ প্ৰমোদৰ বাবে কৰ্মচাৰীসকলে এই ছুটিটো লাভ কৰিব নোৱাৰিব। ইয়াত স্পষ্টকৈ উল্লেখ আছে দিছ লীভ ইজ নট এপ্লিকেবল ফৰ দোজ হু ডোণ্ট হেভ পেৰেণ্টছ অব্লিক পেৰেণ্টছ ইন ল ফৰ পাৰ্চনেল মেৰিমেণ্ট, অৰ্থাৎ ব্যক্তিগত আমোদ প্ৰমোদৰ বাবে হওক বা নিজৰ পিতৃ মাতৃ নাথাকিলে বা শাহুৰ শহুৰ নাথাকিলে সেইসকল কৰ্মচাৰীয়ে এই স্পেচিয়েল লীভটো লাভ কৰিব নোৱাৰিব। আজিৰ ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি ইমানেই। ধন্যবাদ।